এই বাবরি মসজিদ আজি বিজেপি আমার পর কাড়ি লই গল রাম মন্দির বানাইছে মসজিদ কাড়ি বিজেপিয়ে বনালে রাম মন্দির এই বাবরি মসজিদ আজি বিজেপি আমার পর কাড়ি লই গল রাম মন্দির বানাইছে কোনে চান্স দিছে রাহুল গান্ধী রাজীব গান্ধী প্রথমবার তালা খুলি রাতে শিলান্যাস করেছে হাসপাতালত মৃত্যু ঘটা 90% লোকেই পাপি কংগ্রেসী ধর্ম আর সম্প্রদায়ক লৈ জনসভাত উচটনি দি আজমলে উগাড়িছে সাম্প্রদায়িকতার বিষবাস্প সবচেয়ে ডর বিজেপি রাজীব গান্ধী নরসিংহ রাও সেকেন্ড বিজেপি কেন তখন বই চমাচা টেলিভিশন দেখিছে আর বাবরি মসজিদ ভাঙ্গা হয়েছে তখন প্রাইম মিনিস্টার এটা অর্ডার দিয়া নাই আর্মি দিয়া নাই কোনো প্রোটেকশন বাবরি মসজিদক দিয়া নাই এই কারণে আমি কইছো দুঃখে মই কইছো বলে রাহুল গান্ধী রাজীব গান্ধী আর নরসিংহ রাও ইয়কল বিজেপির এ টিম আছে আজমলৰ সাম্প্ৰদায়িক নিৰ্বাচনী প্ৰচাৰ অব্যাহত থকাৰ মাজতেই দেওবাৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজমলৰ বিৰুদ্ধে কৰিলে কটু সমালোচনা নাৰীক সন্মান কৰিব নজনা নাৰীক ভোগ্য পণ্য সামগ্ৰী হিচাপে বিবেচনা কৰা আজমলক শংকৰ সংঘৰ দৰে পবিত্ৰ অনুষ্ঠানৰ পৰা আঁতৰ কৰি ৰাখিবলৈ মুখ্যমন্ত্ৰীয়ে জনালে আহ্বান এতিয়া মই এটা মনৰ কথা কম বাপ বন্ধসকলে মোক বেয়া পাব নালাগে মই যেতিয়াৰ পৰা মুখ্যমন্ত্ৰী হৈছো শিক্ষামন্ত্ৰী হৈছো অসম চৰকাৰৰ পৰা শ্ৰীমন্ত শংকৰদেৱ সংঘলৈ আমি যিমান পাৰো সহায় আৰু সহযোগিতা আগবঢ়াইছো কেতিয়াবা চৰকাৰী নিয়ম ভংগ কৰিও এই জাতীয় অনুষ্ঠানটো গঢ়ি তোলাৰ বাবে আমি আমাৰ অৱদান আগবঢ়াইছো কিন্তু কেতিয়াবা কেতিয়াবা দুই এটা শাখাই যেতিয়া সংঘৰ মঞ্চলৈ বদরুদ্দিন আজমলৰ দৰে ব্যক্তিক নিমন্ত্ৰণ কৰে মই গোটেই ৰাতি শুব নোৱাৰো মোৰ অন্তৰ কান্দি উঠে যিজন ব্যক্তিয়ে নাৰী সমাজক ভোগৰ পণ্য বুলি গণ্য কৰে যিজন ব্যক্তিয়ে নাৰী সমাজক বোৰখাত থাকিব লাগে বুলি গণ্য কৰে যিজন ব্যক্তিয়ে নাৰী সমাজক সন্তান জন্ম দিয়াৰ এক মেচিন বুলি গণ্য কৰে তেনে ব্যক্তি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ আদৰ্শৰ লগত কেতিয়াও একত্ৰিত নহয় আৰু তেনে ব্যক্তিক সংঘৰ এই পবিত্ৰ মজিয়ালৈ আমি কোনেও মাতি আনিব নালাগে মই এই আজিৰ এই অধিৱেশনত সকলো বাপ বান্ধৱলৈ হাত জুৰি এইষাৰ মই বিনতি কৰিছো মোক কোনো বেয়া পাব নালাগে মই চিধা কথা কৈ দিওঁ কেতিয়াবা মোক দুই এজনে তাৰ কাৰণে বেয়াও পায় কিন্তু তথাপিতো মই ভাবোঁ যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এজন বহুদিনীয়া অনুৰাগী হিচাপে এইখিনি কথা যদি মই নকওঁ আৰু মই যদি কোনোবাই বেয়া পাব বুলি এই কথাকেইষাৰ নকওঁ মোৰ ৰাতি টোপনি নাহিব সেইকাৰণে মই এই কথাষাৰ কৈ যোৱাটো উচিত বুলি অনুভৱ কৰিছো উল্লেখযোগ্য শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মঞ্চত পূৰ্বে আজমলক স্থান দিয়াক লৈ সৃষ্টি হৈছিল অন্য এক তীব্ৰ বিতৰ্কৰ মানকাছাৰৰ পৰা শাহজাহান আলীৰ সহযোগত ৰঙিয়াৰ পৰা ইনামুল ইছলামৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট